গোৱালপাৰা জিলাখনত হাতী মানুহৰ সংঘাত কি ধৰণে সংহাৰী ৰূপ ধাৰণ কৰিছে সেয়া আচলতে নকলেও হ'ব, কাৰণ মই নিতৌ সেই বাতৰি সম্প্ৰচাৰ কৰি আছো, দৰ্শকসকলে সেই বাতৰি দেখি আছে। যোৱা নিশা দেখিবলৈ পোৱা গৈছিলে প্ৰায় 50-জনীয়া হাতীৰ এটা জাক দুটা ভাগত বিভক্ত হৈ মাজৰাখিলী অঞ্চলৰ কেইবাখনো গাঁৱত সন্ত্ৰাস চলালে। তাৰ ভিতৰত আমগুৰি গাঁৱত এটা ঘৰ ভাঙি তছনছ কৰিলে, ধান চাল খাই তহিলং কৰিলে। তাৰ সমান্তৰালভাৱে অকলশৰীয়া এটা হাতীয়ে কৰকশী গাঁৱত এগৰাকী মহিলাৰ ঘৰ ভাঙি তছনছ কৰিছে। তাৰ সমান্তৰালভাৱে কস্তুৰিবা গালিকা যি বিদ্যালয় আছিলে তাৰে পকীবেৰ ভাঙি তছনছ কৰিছে। মুঠতে মাজৰাখিলী অঞ্চলত যোৱা নিশা উজাগৰি কটাব লগা হৈছে ৰাইজে। আৰু মোৰ শেহতীয়া যি পৰিৱেশ, শেহতীয়া যি দৃশ্য মোৰ সহযোগী আপোনালোকক দেখুৱাব, কি ধৰণে ঘৰ দুৱাৰ ভাঙি তছনছ কৰি থৈ গৈছে বন্য অস্থিৰ জাকটোৱে। আৰু যিটো ঘৰ আপোনালোকে প্ৰত্যক্ষ কৰিছে, এই ঘৰটোৰ ভিতৰতে এহাল বৃদ্ধ দম্পতি নিশা ভাগত শুই আছিলে। আৰু প্ৰায় 3 মান বজাতে, পুৱতি নিশা 3 মান বজাতে এই হাতীৰ জাকটোৱে ইয়াতে অতৰ্কিতে আক্ৰমণ চলায়। আৰু এই হাতী আক্ৰমণ কৰি থকাৰ সময়তো বৃদ্ধ দম্পতীহাল আচলতে ঘৰৰ ভিতৰতে আবদ্ধ হৈ থাকিব লগা হৈছিলে। কথমপিহে পাণ ৰক্ষা পৰিছে এই দম্পতীহালৰ। আৰু উৰি থকা যি কম্বল আচলতে আছিলে, আঁঠুৱা আছিলে, সকলোবোৰ টানি বাহিৰলৈ ওলাই দিছিল। আচলতে কথমপিহে জীৱন ৰক্ষা কৰিবৰ কাৰণে সক্ষম হৈছে। কিন্তু গোৱালপাৰা জিলাখনত যিধৰণে হাতী মানুহৰ সংঘাত তীব্ৰ ৰূপ ধাৰণ কৰিছে তাৰ বিপৰীতে কিন্তু গোৱালপাৰা জিলা বন বিভাগ এতিয়া শুই থকা দেখিবলৈ পাইছে। কাৰণ হাতী খেদিবৰ কাৰণে ৰাইজক নিৰাপত্তা দিয়াৰ ক্ষেত্ৰত কিন্তু বন বিভাগ আহি এইসমূহ গাঁৱত উপস্থিত নহয়। বাৰম্বাৰ ফোন কৰাৰ পিছতো কিন্তু এইসকল লোকে ইয়াতে আহি কোনোপধ্যে উপস্থিত নহয়। আৰু এয়া ধান চাউল দেখিবলৈ পাইছে, আঘোণৰ পকা ধান চপাইছিলে, ঘৰত ৰাখিছিলে, এই ধানসমূহ খাই তহিলং কৰিছে। এতিয়া থাকিবৰ কাৰণে ঘৰ এটা নাইকিয়া হৈ গৈছে এই পৰিয়ালটোৰ। আৰু এই দম্পতীহাল আপোনালোকে প্ৰত্যক্ষ কৰিছে, মোৰ সহযোগীয়ে দেখুৱাইছে, এইহাল দম্পতী যিহাল দম্পতী কথমপি প্ৰাণ ৰক্ষা কৰিবৰ কাৰণে সক্ষম হৈছে। আৰু এই ঘৰটোৰ ভিতৰতে আবদ্ধ হৈ আছিলে এই দুই দম্পতি। যেতিয়া ঘৰটো ভাঙি আছিলে তেতিয়া বিচনাত শুই আছিলে, যিহেতু অতৰ্কিতে হাতীৰ জাকটো ইয়াতে প্ৰৱেশ কৰিছিলে তেতিয়া তেখেতসকলে গম পোৱা নাছিলেগৈ। মই পোনে পোনে তেখেতসকলৰ পৰা মন্তব্য ল'বৰ কাৰণে চেষ্টা কৰিম। আপোনালোকে ঘৰৰ ভিতৰতে আছিলে তেতিয়া? আমি ঘৰৰ ভিতৰতে আছে দুজনো। কি হৈছিলে কওকচোন? হাতী বাবুয়ে ঘৰটা থেতকাই দিছিলে, তাৰপিছত আমি আৰু ভয়তে সিফালে দাউৰি গৈছো। মানে ভিতৰতে থাকিলে? ভিতৰতে থাকিছো, ওলাবা নাপাই যে তাতে থাকিলো আৰু। কম্বল আঁঠুৱা গিলা কটাই টানি সিন্ধা চোতালত নিছে, আঁঠুৱা কম্বল কটাই বাহিৰত পেলাই দিছে। খাইছে, ইমান ভয় খাইছো, কিমান কুপি আছো। ধানটাও খাব লাগিছে, আৰু ইফালে মানুহটাও ওলাব নোৱাৰে, কোনফালে পালাং এখন পালাবাই নোৱাৰিলে সেনেকে থাকিল, ভিতৰতে থাকিল। কিমান সময় আছিলে হাতী জাকটো ইয়াতে? এই আধা ঘণ্টা আৰু বেছি আছিল। কথমপিহে পাণ ৰক্ষা পৰিছে। এক তথ্য যদি মই কওঁ, সেই তথ্য অনুসৰি বিগত জুন মাহৰ পৰা নৱেম্বৰ মাহলৈকে অকল গোৱালপাৰা জিলাখনতে হাতীৰ আক্ৰমণত 9 জনকৈ লোকে মৃত্যুমুখত পৰিব লগা হৈছে, 6টাকৈ বন্য অস্থি মৃত্যুমুখত পৰিছে। আৰু যোৱা নিশা যিটো ঘটনা সংঘটিত হ'ল, যদি অকণমান হ'লেও পলম কৰিলে এটা গাঁৱৰ ৰাইজ ইয়ালৈ অহাত, তেতিয়াহ'লে কিন্তু মৃত্যুৰ যিটো হাৰ সেয়া কিন্তু পুনৰ বৃদ্ধি হোৱাৰ পূৰ্ণ সম্ভাৱনাই দেখা দিছিলে। কাৰণ বন বিভাগ সম্পূৰ্ণ নিৰ্বিকাৰ হৈ আছে গোৱালপাৰা জিলাখনত। হাতী মানুহৰ সংঘাত যিমানে তীব্ৰতৰ হৈ উঠিছে সিমানে কিন্তু আচলতে কুম্ভকৰ্ণ নিদ্ৰাত থকা বুলি ক'লেও ভুল কোৱা নহ'ব এই গোৱালপাৰা জিলা বন বিভাগ। ৰাইজৰ নিৰাপত্তাৰ ক্ষেত্ৰত কোনো ধৰণৰ গুৰুত্বই দিয়া নাই এই বন বিভাগটোৱে, যাৰ ফলত নিশা হ'লে এনেধৰণে বন্য অস্থিৰ জাকসমূহে গাঁৱত প্ৰৱেশ কৰে, খাদ্যৰ সন্ধানত জনাঞ্চলত প্ৰৱেশ কৰে, আৰু এফালৰ পৰা ঘৰ দুৱাৰ ভাঙি তছনছ কৰি থৈ গৈছে। মানুহৰ জীৱনৰ প্ৰতিও আচলতে তীব্ৰ ভাবুকি আনিছে এই বন্য অস্থিৰ জাকটোৱে। আৰু হাতী মানুহৰে সংঘাতৰে জৰ্জৰিত এই গোৱালপাৰা জিলাখনত কিমান দিনলৈকে এই হাতী মানুহৰ সংঘাত এনেদৰে চলি থাকিব, সেয়া এতিয়া এই মুহূৰ্তত এটা ডাঙৰ প্ৰশ্ন হৈ ৰাইজৰ মাজত উত্থাপিত হৈছে। দুবাৰ